কামৰূপৰ ৰঙিয়াত 33 গৰাকী মহিলাক প্ৰশিক্ষণ দিয়া হৈছে আৰু এৰি মুগা সূতা উৎপাদনৰ প্ৰশিক্ষণ মহিলাকেইগৰাকীক দিয়া হৈছে কেন্দ্ৰীয় ৰেশম বিভাগৰ অধীনতে দিয়া হৈছে প্ৰশিক্ষণ দৰিদ্ৰ মহিলাক স্বাৱলম্বী কৰাৰ উদ্দেশ্যে এই ব্যৱস্থা কৰা হৈছে মুগাৰ ট্ৰেনিং চলি আছে প্ৰশিক্ষণ চলি আছে চেণ্ট্ৰেল চিলবৰ্ড তাৰ পৰা আহিছোঁ আমি ইয়াতে আমাৰ 30 জন মহিলাক আমি মানে ট্ৰেনিং দি আছোঁ এৰি আৰু মুগাৰ বিষয়ে এৰি আৰু মুগাৰ মানে সূতা কটাৰ বিষয়ে স্পিনিং মেচিনত কেনেকৈ মানে এৰি মুগাটো কাটিব পৰা যায় সেইটো আমি মানে ট্ৰেনিং দি আছোঁ এতিয়া বৰ্তমান ইয়াৰ দ্বাৰা মানে মহিলাবিলাকৰ বহুত স্বাৱলম্বী হ'ব মানে আগতে ধৰ মহিলাবিলাকে 100 টকা ইনকাম কৰিছিলে এতিয়া ধৰ 300-500 টকালৈকে মানে ইনকাম কৰিব পাৰিব পাৰ দিন হাতে কটা আৰু মেচিনৰ মাজত পাৰ্থক্য এইটোৱে হ'ল হাতেদি কাটিলে তাৰমানে দিনত 50 গ্ৰাম কাটিব পাৰে আৰু এতিয়া মেচিনত এইটো মেচিনত মানে 300-450 গ্ৰাম সূতা দিনত কাটিব পাৰে এই মেচিনত মানে এৰি আৰু মুগাৰে কাটিব পাৰে আৰু ইয়াতে আমাৰ এতিয়া মাৰ্চৰ 17 তাৰিখৰ পৰা এপ্ৰিলৰ 11 তাৰিখলৈকে ট্ৰেইনিং চলিব